ইফালে অসমীয়া ভাষাক অপমান কৰি বিপদত এআইডিএফৰ বিধায়ক সিরাজউদ্দিন আজমলৰ কাণ্ডক লৈ অব্যাহত আছে প্ৰতিক্ৰিয়া বিৰূপ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অসমত নকওঁ আলহামদুলিল্লাহ আমি ইণ্টাৰনেশ্যনেল মানুহ মাটিত যাৰ ভৰি নাথাকে সেই মানুহ কেতিয়াও ইণ্টাৰনেশ্যনেল হ'ব নোৱাৰে তেওঁ ইণ্টাৰনেশ্যনেল বেপাৰী তেওঁ ইণ্টাৰনেশ্যনেল আগৰ বেপাৰী মই ইণ্টাৰনেশ্যনেল মানুহ অসমত নকওঁ আলহামদুলিল্লাহ আমি ইণ্টাৰনেশ্যনেল মানুহ মানুহ মোক পুৰা দুনিয়াৰ মানুহে জানে ইংলিছে নক'লে মানুহে বুজি নাপায় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক'লে যাৰ ভৰিৰ তলৰ মাটি নাই তেওঁ কেতিয়াও ইণ্টাৰনেশ্যনেল মানুহ হ'বই নোৱাৰে সিরাজউদ্দিন আজমল ডাঙরিয়ার যিখিনি কথা মই টিভিত শুনিছো সেই কথাখিনি একেবারে গ্রহণযোগ্য হব নোৱাৰে আৰু মই ভাবো যে সিরাজউদ্দিন আজমল ডাঙরিয়া যিমানে ইণ্টাৰনেশ্যনেল মানুহ নহওক কিয় ভৰিত মাটিখন থাকিব লাগে মাটিৰ পৰা মাটিত যাৰ ভৰি নাথাকে সেই মানুহ কেতিয়াও ইণ্টাৰনেশ্যনেল হব নোৱাৰে গতিকে মই তেওঁক অনুৰোধ কৰিম যে আপুনি অসমীয়া শিকক অসমীয়া পাৰিব মুখ্যমন্ত্ৰীয়ে ক'লে ইণ্টাৰনেশ্যনেল মানুহ হোৱাৰ আগতে অসমীয়া ভাষা শিকক সিরাজউদ্দিন আজমলে ইণ্টাৰনেশ্যনেল মানুহ হ'লে যে অসমীয়া ক'ব নোৱাৰে এনেকুৱা অদ্ভুত সংজ্ঞা কোনো মানুহে আজিলৈকে শুনা নাই গতিকে এই বিষয়টোত মই ভাবোঁ তেখেতে নিশ্চয় নিজক শুধৰণি কৰাই ল'ব বিজেপি নেতা শিলাদিত্য দেৱীয়েও ক'লে তেওঁ ইণ্টাৰনেশ্যনেল মানুহ নহয় তেওঁ ইণ্টাৰনেশ্যনেল বেপাৰী আগৰ বেপাৰী তেওঁলোকে ইণ্টাৰনেশ্যনেলি স্মাগলিং কৰে এইবিলাক বস্তু তেওঁলোকৰ কোনো ধৰণৰ মৰম নাই মৰম স্নেহ নাই অসম আৰু অসমীয়াৰ কাৰণে তেওঁ উৰ্দু ভাষাতে ক'ব লাগে কাৰণ তেওঁলোকে বেপাৰী য'ত কৰিব যায় গোটেই বিশ্বৰ যিবিলাক মুছলমান ৰাষ্ট্ৰ আছে সেই মুছলমান ৰাষ্ট্ৰবিলাকত তেওঁলোকে উৰ্দুত কথা পাতে আৰু নহ'লে অলপ চলপ ইংলিছ কয় আৰু এইকাৰণে তেওঁলোকে আজি সেই কথাখিনি স্পষ্টকৈ তেওঁৰ মুখৰ পৰা ওলাই পৰিছে শুকুৰবাৰে সিরাজউদ্দিন আজমলে অসমীয়া ভাষা নকওঁ বুলি কৈ বিতৰ্কৰ সৃষ্টি কৰিছিল অসমত নকওঁ আলহামদুলিল্লাহ আমি ইণ্টাৰনেশ্যনেল মানুহ মানুহ মোক পুৰা দুনিয়াৰ মানুহে জানে ইংলিছে নক'লে মানুহে বুজি নাপায় অসমীয়া জানে নেকি মানুহ দুনিয়াৰ মানুহে নাজানে মই অসমীয়া ভাষা নাজানো সেইকাৰণে মই ইংলিছে কৈ আছোঁ মই অসমীয়া ভাষা নাজানো সিরাজউদ্দিন আজমলৰ ভাষ্যক এতিয়া ধিক্কাৰ গৰিহণা দিছে ৰাজ্যৰ প্ৰতিগৰাকী অসমীয়াই নৱনিৰ্বাচিত ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটায়ো সিরাজউদ্দিন আজমলক দিলে ধিক্কাৰ মোৰ আইৰ ভাষা অসমীয়াই হওক বা আমাৰ যিকোনো এটা খিলঞ্জীয়া জনগোষ্ঠীয় উপভাষাই হওক অপমান কৰাৰ অধিকাৰ কাকো দিয়া হোৱা নাই সিরাজউদ্দিন আজমলৰ দৰে ব্যক্তিয়ে যিয়েই নকওক কিয় এনেধৰণৰ বক্তব্যই হাজাৰ বছৰীয়া আমাৰ এই নজহা নপমা অপূৰ্ব সুন্দৰ প্ৰাণৰ অসমীয়া ভাষাৰ একো নহয় একো হানি নহয় UDFৰ ওচৰত নতজানো হোৱা আজমল ভাতৃদ্বয়ৰ ওচৰত আত্মসমৰ্পণ কৰা কংগ্ৰেছৰ এই মুহূৰ্তত প্ৰতিক্ৰিয়া কি এই স্থিতিক লৈ কংগ্ৰেছ ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদ বিৰোধী বুলি যে বিৰাট এটা খিচিৰি পকাই থাকে বাকী আজমল ভাতৃদ্বয়ৰ নিকট আত্মীয় লুৰিণজ্যোতি গগৈ অখিল গগৈ ভূপেন বৰা তেখেতসকলে কি কয় সেইটোহে আজিৰ তাৰিখত গুৰুত্বপূৰ্ণ কথা সিরাজউদ্দিনক গৰিহণা দি শিলাদিত্য দেৱীয়েও ক'লে বাংলাদেশৰ পৰা আহি ৰাজ্যৰ 11খন জিলাত আধিপত্য অৰ্জন কৰাৰ পিছত এতিয়া অসমীয়া ভাষা ঘৃণা কৰিবলৈ আৰম্ভ কৰিছে আজমল বাহিনীয়ে যিসকল ব্যক্তি আগতে ডিঙিত গামোচা দি অসমীয়া ভাষাক তেওঁলোকে মানে আকুলিয়াই লৈছিল আৰু কৈছিল যে তেওঁলোক অসমীয়া বুলি আজি তেওঁলোক কিন্তু অসমীয়া ভাষা ঘৃণা কৰিছে এইকাৰণে কাৰণ NRCৰ পূৰ্বে তেওঁলোকে গম পাই গ'ল যে তেওঁলোক মেজৰিটি অসম তেওঁলোকৰ কবলত আহি গ'ল তেওঁলোকৰ মছজিদ এতিয়া তেওঁলোকে শাসন চলাব পাৰে ইফালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মায়ো এনে প্ৰসংগত ক'লে মই আজমলৰ নহয় কিন্তু আজমল সভ্যতাৰ বিৰোধী আজমল সভ্যতাৰ বিৰুদ্ধাচৰণ ৰাজ্য চৰকাৰৰ প্ৰতিটো কাম কাজতেই ফুটি উঠিছে আজমলৰ বিৰুদ্ধে আমি যুঁজাৰ প্ৰমাণ গৰুখুটিয়ে দেখুৱাই আছে লামডিঙে দেখুৱাই আছে লাহৰীজানে দেখুৱাই আছে গতিকে আমি আজমল নামৰ ব্যক্তিজনৰ বিৰুদ্ধে নহয় আমি আজমল নামৰ সভ্যতাটোৰ বিৰুদ্ধে এটা কথা আপোনালোকে বুজি ল'ব যে আজমল মোৰ কোনো ব্যক্তিগত শত্ৰু নহয় কিন্তু আজমলৰ সভ্যতাটো মোৰ শত্ৰু গতিকে আমাৰ যুঁজখন বহুত ডাঙৰ সেই যুঁজখন প্ৰতিদিনাই পুলিচে লোৱা কাম কাজত দেখিছে কালি ৰাতিও দেখিছে গতিকে এইখন দেখি থাকিব ইফালে ৰাজ্যজুৰি গৰিহণাৰ পাত্ৰ হোৱাৰ পিছত ফেচবুকত পোষ্ট দি সিরাজউদ্দিন আজমলে চাফাই দিয়াৰ চেষ্টা কৰিলে যে তেওঁ অসমীয়া ভাষাক অপমান কৰা নাছিল
তেওঁৰ ভাষ্যহে এনে বিকৃত কৰা হৈছে। অসমীয়াত নকওঁ, আলহামদুলিল্লাহ আমি ইণ্টাৰনেশ্যনেল মানুহ, মানুহ মোক পুৰা দুনিয়াৰ মানুহে জানে, ইংলিছে নকলে মানুহে বুজি নাপায়। ৰাজু বৰুৱাৰ সহযোগত ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।